এখন হৈছে বিশাল মার্কেটখন আর আমার এই দেখি পোৱা নাছিলে মানে বিশাল আজলে এখানে ইয়াক দেখাব কারণে লৈ লৈ এখন চাই লোক চাই লো দেখিল না এটা মন খুশ খুশ না বাইক নিবলে আহি পাই গলি আর বাইক নিব যাম যে কেনে লাগিছে পুরা এক্সাইটমেন্ট হৈ আছো পুরা আনিলা পুরা চলাম এটো চাবি লওয়া তোমাক দিলু প্রথম প্রথম স্টার্ট করবলে দিছো সেঙ্গকে আজি কেনে লাগিছে ভাল লাগিছে ভাল লাগিছে তুই স্টার্ট কর বাইক নমস্কাৰ বন্ধুসকল কভৰ চেনেলত আপোনালোকক স্বাগত জনাইছোঁ ৰাতিপুৱাই পৰা ওলাইছোঁ এতিয়া ধেমাজিলৈ আৰু যিহেতু মোৰ লাষ্ট ভিডিঅ' আপোনালোকে দেখিছিলে মানে মোৰ বাইকখন মই বিক্ৰী কৰি দিলোঁ আৰু সেইকাৰণে বহুত অসুবিধা হৈছে মানে এতিয়া মোৰ ঘৰত এতিয়া মানে ক'বালৈ ওলাই যাবলৈও এতিয়া মানে গাড়ীখন লৈ গ'লেও বহুত তেল খৰচ হয় আৰু গাড়ীখন জল্দি লৈ যাবলৈও বেয়া তাতে মানে বহুত অসুবিধা হৈছে লোকৰ বাইকত এনেকৈ উঠি উঠি লফিয়া লফিয়া এটা বাইকত এনেকৈ জল্দি লৈ যাব লগা হৈছে সেইকাৰণে আজি গৈ আছোঁ বাইক আনিবৰ কাৰণে এতিয়া আকৌ ঘৰলৈ আহিলোঁ হেলমেটটো পাহৰি গ'লোঁ মানে হেলমেটটো লৈ যাওঁ মানে নতুন হেলমেট নানো আৰু সেই পুৰণা হেলমেটটোকে চলাই দিম ইউ ফাইনেলি লৈ ল'লোঁ হেলমেট তো বলক এতিয়া গৈ থাকোঁ এতিয়া বাইক আনিবলৈ এতিয়া লগত লৈ লৈছোঁ এইফালে চেঙক চেংদা বহুত দিনত ভালে ভালে আৰু চেংদা এতিয়া কোৱা তোমাৰ মানে কেনেকুৱা লাগিছে আজি বাইক আনিব যাম যে কেনেকুৱা লাগিছে পুৰা এক্সাইটমেণ্ট হৈ আছোঁ পুৰা আনিলা পুৰা চলাম আজি পুৰা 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 চাই থাকোঁ একদম পুৰা ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে আৰু গাড়ীখন মানে বাছখন আহিব এইফালৰ পৰা আৰু আল্টাখনত আমি উঠি পিনে যাম আল্টাখন আহে ছটা বজাত ৰাতিপুৱা আৰু ৰাতিপুৱা এতিয়া ছটা বজা নাই আৰু মানে আৰু দহ মিনিটমান আছে তো অলপ ৰৈ আছোঁ চেংদা কোৱা না কিমান কেনেকুৱা লাগি আছে তোমাৰ ভালে এতিয়া বাইক ইমান দিনৰ মূৰত বাইক আনিম কেনেকুৱা লাগিছে মানে পুৰা এক্সাইটমেণ্ট পুৰা চলাবা নেকি বেলেগ দিম তো ব'লক ধেমাজি ফটাফট গৈ কেতিয়া পাওঁগৈ মানে মোৰ তেনেকুৱা লাগিছে মানে ফুল্লি এক্সাইটেড হৈ আছোঁ মই আজি আৰু এতিয়া যিমানটো পাওঁ আমি খোজকাঢ়িয়ে গৈ আছোঁ মানে খোজকাঢ়িলে পইচাটো বাচিব ন 10 টকা 20 টকাকৈ বাচিলেও বহুত বাচিব সেইটো পইচা আমি কিবা এটা খাব পাৰিম তথাপি মানে ফ্ৰীকৈ যদি পাওঁ ক'বা গাড়ীত তথাপি উঠিম বুলি আছোঁ মানে এতিয়া টিউশ্যনত লাঠ হ'বলৈ আহে মানুহৰ লগত মানে উঠিম বুলি আছোঁ নাজানো কি হয় গৈ আছোঁ নহ'লে খোজকাঢ়িয়ে গৈ চাৰিআলি পাই দিম আৰু চাৰিআলিৰ পৰা বাছত একদম পূৰা তো ফাইনেলি খোজকাঢ়ি আহি আহি চেংদা আৰু মই পাই গ'লোঁ সেই চাৰিআলি চেংদা কেনেকুৱা লাগিছে পইচাটো বচাই দিলোঁ 20 টকা বজাৰ 20 টকা নে 40 টকা হ'ল চাগে ন 20 টকা এজনৰ 20 টকা লয় নেকি 30 টকা এজনৰ 30 টকা বা ইমান দাম বঢ়াইলে এজনৰ বোলে 30 টকা লয় চাৰিআলিলৈকে মানে খুব বেছি ইয়ালে 3 কিলোমিটাৰ মানে হয় মানে 3 কিলোমিটাৰ নহয় মানে 2.5 কিলোমিটাৰ হয় এইকণতে মানে 30 টকা এজনৰ 30 টকা বচাই দিছোঁ আজি ৰাতিপুৱাৰ পৰা তো এতিয়া গাড়ী চাওঁগৈ 6:30 বাজিব হ'ল ধুনীয়া জোখত পাই গৈছোঁ মানে 6:30 গাড়ীখনতে পাম সম্ভৱ তো এতিয়া গাড়ীখন বিচাৰোঁ আল্টাত একদম ফুচকৈ যাওঁ বৰ বাটত খাবৰ কাৰণে কুৰকুৰি কিনি ল'লোঁ মানে ঘৰত একো খাই নাহিলোঁ আৰু গাড়ী এখন নাযায় এখন যাব লখিমপুৰ আমাৰখন এইখন দেখিছে সেইখন চেঙ আমি কোনখন যাম কৃষ্ণ গোবিন্দ তো বলক তো ফাইনেলি আহি গাড়ীত বহি দিলোঁ আৰু এইফালে কুৰকুৰি কুৰি ল'লা ফেলা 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 অঁ ফালিলোৱে আৰু গাড়ীখন চাওক না একদম পুৰা ছিট পুৰা খালী এইফালে চাওক পুৰা পাছফাললৈকে খালী আৰু আমি গাড়ীখনত মাত্ৰ এতিয়া আছোঁ 3 জন মানুহে আৰু চাওক বাহিৰত একদম পুৰা বৰষুণ দি আছে মানে অলপ অলপ বৰষুণ দি আছে চাওক পুৰা বৰষুণৰ টোপাল পৰিছে আৰু বৰষুণত মই ট্ৰেভেল কৰি মানে বহুত ভাল পাওঁ ভাল পাওঁ বতৰটো হৈছে বৰষুণ ৱাও গাড়ীত গৈ থাকোঁতে মানে একো নোখোৱাকৈ গৈ থাকি মানে বেয়া লাগে সেইকাৰণে মানে চেঙৰ আকৌ খাবৰ কাৰণে মানে কিবা চিপছ চিপছ আনিবলৈ দিছোঁ আৰু দে দে তই খাব নালাগে বাইক নিবলৈ আহি পাই গ'লোঁ আৰু বাইহঁতৰ আহিলোঁ আৰু বাইহঁতৰ আহি পিনে এতিয়া ভাত পানী খাই মেলি পূৰা আজৰি হ'লোঁ আৰু চেঙৰ কেনেকুৱা এক্সাইটেড বঢ়িয়া বঢ়িয়া হ'লে বাইকৰ কাৰণে চাওক হেলমেট এতিয়া দুটা এইটো এটা এইটো লৈ আহিছিলোঁ ঘৰৰ পৰা আৰু এইটো এটা তো এতিয়া বাইকখন আমি লগত দেখাওঁ ব'লক চেঙৰ হেলমেটকেইটা মোকে দিয়া এইটো চাবি লোৱা তোমাক দিলোঁ প্ৰথম প্ৰথম ষ্টাৰ্ট কৰিবলৈ দিছোঁ চেঙকে আজি কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে তুই ষ্টাৰ্ট কৰা বাইক ষ্টাৰ্ট কৰা টেনটেনা এইখনে হৈছে বাইকখন আৰু আপোনালোকক গোটেই ইয়াৰ ৰহস্য কৈ আছোঁ মই কেলৈ এখন বাইক নিবলৈ আহিলোঁ আৰু এখন হৈছে আমাৰ ফাদাৰ বাইকখন আপোনালোকক মই বাটত ভালকৈ গোটেইখিনি কথা পাতি আছোঁ তো ব'লক লৈ যা লৈ যা আহিলোঁ দাদা বাই বাই আপোনালোকে ভাবিছিলে যে মই নতুন বাইক কিনিবলৈ আহিছোঁ নতুন বাইক নিকিনি মই কেলৈনো ফাদাৰ পুৰণা বাইকখনকে মই নিবলৈ আহিলোঁ আৰু ফাদাৰ বাইকখন মানে ইয়াতে থাকে ধেমাজিতে ইয়াতে আছিলে বহুত দিনৰ পৰা আৰু এতিয়া ঘৰলৈ লৈ যাম এইখনকে চলাম এতিয়া কেলৈনো নিব আহিছোঁ মানে নতুন বাইক কেলৈ মই লোৱা নাই মই গোটেই কথাখিনি ভালকৈ ঘৰত পাতি কিনে তো এতিয়া ব'লক ফটাফট ঘৰলৈ গৈ থাকোঁ পাই গ'লোঁ মৰিঢল আৰু মৰিঢলৰ আগতে ইয়াতে ঘৰত বোলে অকণমান আগত তেলিপুটো আছে তাতে তেলটো পাব লাগিব তেলো এতিয়া লিক লিক মাৰি আছে চাওক ঠেঙৰি আজি প্ৰথম চলাইছোঁ ন এই ৰাস্তাত আৰু লোকৰ জেগাত বাইক চলাই কেনেকুৱা লাগে ৰাইড কৰি থকা ফিল হৈ গৈছে মানে নিজকে একদম পুৰা ৰাইডাৰ লাগিছে হয় ন তাতে ৰাস্তা এইটো ৰাস্তা বিৰাট ফিট ফিটে একদম জোনাইলৈকে একদম পুৰা অৰুণাচললৈকে পুৰা পাছিঘাটলৈ একদম পুৰা মজা ৰাস্তা সেইকাৰণে একদম পুৰা মজা লাগিছে পুৰা ৰাইডাৰ এটা ফিল হৈ গৈছে এতিয়া আহি পাই গ'লোঁ ধেমাজি টাউন আৰু এইখন হৈছে বিশাল মাৰ্কেটখন আৰু আমাৰ এই দেখি পোৱা নাছিলে মানে বিশাল আজিলৈকে সেইকাৰণে ইয়াক দেখাবৰ কাৰণে লৈ লৈ এইখন চাই লওঁ চাই লওঁ দেখিল না এতিয়া মন খুশ খুশ না খুশ তুই দেখি পোৱা নাছিলে তোৰ বিশাল লগতে ভিডিঅ'টো উঠাইছোঁ দেই বঢ়িয়া
তোর কিবা লবি নেকি না লাগে না তো শার্টৰ সাইজ কিমান খায় না লাগে হ হ্যাঁ কি কালার ভাল পা তুমি কি কালার ভাল পা না লাগে না তো না লাগে বলি কোয়া কানে আকো হ'ব না লাগে দি ঘল যাম এটা বই হকল বৰাবৰ ঘল যাম এটা ইয়াৰ কথা নে পৰো হৰু পা ধেমাজি বহুত আহিব আহুতে এই বস্তুটো দেখোন সা এইখন এজনী এজনী কি পৰুৱা নিচিনা কিবা এজনী আছে হ্যাঁ মধুমাখি নেকি এই বস্তুটো সদায় দেখোন কি আছে নে এফালে মই আজিলৈ গৈ পোৱা নাই তো আজি অলপ গৈ চাওঁ বলক কি আছে চাই আহোঁ আহিয়ে দেখিলোঁ এফালে এটা মন্দিৰ আছে আৰু কি আছে আগত বলক সদায় নতুন নতুন জেগাত যাব লাগে আৰু গৈ পিনে ফুৰিব লাগে আৰু বিশেষকৈ মই ফুৰি ভাল পাওঁ সেইকাৰণে আপোনালোককো ফুৰাবৰ কাৰণে লৈ আহিছোঁ আৰু আজি যিহেতু দেওবাৰ তো বলক অকণমান চাই আহোঁ আৰু কি আছে এফালে পাক এটা মাৰি ইয়াতে আছে নে কিবা নহয় এনেই এনেইতো গেটখন নিদিয়ে কিবা এটা নিশ্চয় থাকিব লাগিব পাক চাক ইয়াতে আছে নি বাৰু তাক আছে কিবা এটা নহয় কিবা এটাতো আছে ৰহৈছ এনেই গেটখন নিদিয়ে চাওঁ না কিমান ডাঙৰ ডাঙৰ বেয়া মাৰি দিছে একদম পুৰা ডাঙৰ ডাঙৰ ৱাল মাৰি মাৰি থৈছে মানে আৰু এইবোৰ ৱাল মাৰি দিছে এইটো ডাঙৰ নহয় এইটো সৰু তথাপি মানে বহুত ৱাল এনেকৈ মাৰি মাৰি থৈ দিছে মানে কিবা বিজনেছৰ মাথাই মাৰিছে মানে চবেই কিন্তু পৰিৱেশটো একচুৱেলি বহুত ভাল লাগিছে মানে এইফালে চাওক চাইডেদি এনেকৈ পাৰি মানে এইফালে নিজৰা বহি যোৱা নিচিনাকৈ এটা জুৰি এটা বহি গৈছে পানী গৈ আছে বহি বহি ঐ এইফালে কিবা আছে নেকি আগতে এইয়া এতিয়া পাঁচ মিনিট লাগিছে কিবা এটা নহয় আছে বুলি কৈছিলোঁ এইফালে চাওক এখন পাৰ্ক আছে মানচান নাই চোন টিকেট কাটিব লাগিব জানো নালাগে নালাগে টিকেট কাটিব নালাগিব চাগে ন আজি প্ৰথম আহিছোঁ মই এইফালে আহিও পোৱা নাই আৰু এইফালে চাওক গোটেই মানে বল তাত গৈ দেখাই আছোঁ আপোনালোকক এইটো কি প্লেচ বুলি কোৱা মতা মাইকী কাপোল প্লেচ বোলে মানুহ মানে ইয়াত কাপোল আহে মানে পূৰা তো বলক কাপোলো দেখাম এই ফ্ৰণ্টত যে আছিলে যে কি মধুমাখি ন মধুমাখিৰ নিচিনা এই মালটো মানে এইটোৱে আছিলে বস্তুটো তো বলক চাই আহোঁ কি আছে ভিতৰত আমি বাইকখন ৰাখিলোঁ ইয়াত আৰু ৰাখি পিনে এনেকৈ গ'লোঁ আৰু সেইডোখৰলৈ যোৱাৰ লগে লগে সেই এই যে মানুহ এজনীয়ে এইডোখৰত দেখিব এইফালে চাওক এই মানুহজনী মানুহজনী আহি পিনে লগালগ মানে আমাৰ টিকেট দিবলৈ আহিছে মানে টিকেট দিবলৈ অহাৰ লগে লগে আমি পলাই লৈ যাবা মানে মানে চাবলগীয়া বিশেষ একো নাই মানে জাষ্ট এই নদী এখন আছে এইপিনে নাও চাও আছে কিবাকিবি আৰু এইখন হৈছে বিশেষকৈ সৰু ল'ৰা ছোৱালীৰ কাৰণে মানে সৰু সৰু ল'ৰা ছোৱালীয়ে খেলিব পৰাকৈ কিবাকিবি জোলা চোলা মানে এইবাৰ চুচুৱা তুচুৱা কিবাকিবি আছে আৰু যদি আপোনালোকৰ গাৰ্লফ্ৰেণ্ড আছে তেন্তে গাৰ্লফ্ৰেণ্ডকো তালৈ লৈ যাব পাৰে আমাৰ গাৰ্লফ্ৰেণ্ড নাই আৰু ছিংগল মানুহ কি কৰিম আৰু পৰিচয় ৰ'ব ৰ'ব আমাৰ নহয় মানে ইয়াৰ ইয়াৰ আছে মানে ই ই মিংগুল ই ডাবুল কিন্তু মই ছিংগুল কিন্তু দুখে লাগে হেই কাপোলবোৰক দেখিলে বেজাৰ লাগে ফাইনেলি আহি পাই গ'লোঁ সি ঘৰ আৰু ঘৰ পাই এইখন দেখিছে বাইক এখন হৈছে ফাদাৰ বাইকখন বহুত দিনৰ পৰা আছিলে ধেমাজিত আৰু আজি মই লৈ আহিলোঁ আৰু বাইকখন এবাৰ দেখা দিছোঁ একদম পুৰা কণ্ডিশ্যন একদম পুৰা মজা হৈছে একদম পুৰা মজা বাইক আৰু এইখন হৈছে য়ামাহা RX আৰু তেল ভৰাইছিলোঁ মই 300 টকা হাফ টেংকি পাৰ হৈ গ'ল আৰু মানে হাফ টেংকি পৰা এতিয়া মই ধেমাজিৰ পৰা আহিলোঁ ইমান দূৰৰ পৰা একোৱে নহ'ল মানে হাফ টেংকি পৰা নেনামিলে মানে জাষ্ট হাফ টেংকি যি হাফ টেংকি থাকিলে জাষ্ট চাবি অফ কৰি থকাৰ কাৰণে তলত আছে কিন্তু হাফ টেংকি থাকিলে আৰু মেইন কথাটো হ'ল সেই মানে বৰ্তমান আপোনালোকে গম পাইছে তেলৰ দাম কিমান বঢ়াই দিছে আৰু অসমৰ ভিতৰত মানে গোটেই ৰাজ্যৰ ভিতৰত আটাইতকৈ তেলৰ দাম হৈছে আমাৰ বেছি ঢকুৱাখানাত এবাৰ যে 100 কেইদিনমানৰ আগত বেছি দিন হোৱা নাই কেইদিনমানৰ আগত 111 টকা পাৰ হৈ গ'ল মানে প্ৰায় 112 টকা হৈ গৈছিলে ইমান পেট্ৰলৰ দাম হৈ গৈছে আৰু সেইটো কাৰণে মই মানে বাইকখন বিকিলোঁ আৰু সেইখনো বহুত তেলো অলপ মানে বেছি খায় তাৰপিছত এই বাইকখন আপুনি 100 টকা তেল ভৰক মিন্দাছ এমাহমান ঘূৰি থাকক মানে কোনো ধৰণৰ প্ৰব্লেম নাই মানে সেইকাৰণে এই বাইকখনকে লৈ আহিলোঁ আৰু ধেমাজি এনেই আছিলে পাপাটো থাকে ডিব্ৰুগড়ত তো সেইকাৰণে এতিয়া এখন লৈ আহিলোঁ এখনকে এতিয়া চলাম এইকেইদিন আৰু নতুন বাইক এতিয়া লোৱাৰ কথা চিন্তা কৰা নাই ল'লেও মানে পাছলৈ কেতিয়া ভাবিব লাগিব মানে তেলৰ দাম চাম যদি কমে মানে তেতিয়াহে এইটো কথা মানে চিন্তা কৰিলোঁ তো এতিয়া এইকেইদিন এখনকে চলাম মজা আছে আৰু এটা কথা চাওক মই যদি গাড়ীখন যদি ক'ৰবালৈ উলিয়াই লৈ যাওঁ মানে এটা মানুহৰ কাৰণে মানে গাড়ীখন অকল ইমান ডাঙৰ গাড়ীখন যদি উলিয়াই লৈ যাওঁ মানে বহুত তেল খায় আৰু তাতে জানে বাইকৰ তুলনাত গাড়ীৰ তেল কিমান খায় আৰু এইখনৰ তুলনাত যে মোৰ ইখন বাইক মানে বহুত খায় সেইকাৰণে সেইখন বিকি এতিয়া এখনকে চলাম পূৰা বিন্দাছকৈ মজা আছে এইকেইদিন এখনকে লৈ কহুৱে চাল দিব আপোনালোকৰ আগত তো এইটো ভিডিঅ' মানে সমাপ্ত কৰি দিওঁ আৰু আপোনালোকে সকলোৱে যাতে মানে চকাখনক কিবা এটা মানে অলপ সোনকালে যাতে দামটো কমাই দিয়ে তাৰ কাৰণে মানে অলপ মানে কওক আৰু সকলোৱে মতামত আগবঢ়াওক নিজৰ নিজৰ আৰু সকলোৱে ভুক্তভোগীসকলে গম পাইছে তেলৰ দাম কিমান বৃদ্ধি পাইছে তো আইটো ভিডিঅ' ইমানটা হতকটো যদি ভিডিঅ' চাবলৈ লাগে নকৰোঁ চেষ্টা কৰিব বাই বাই।